हेलो गाइस, वेलकम टू माय अनदर व्लॉग्स। आज मैं और मोर खुराशाली एफाले आही आसु एकदम स्पेशियल जगाले ताकि आपना लोगक देखाय दु भाबिलु। या आमी आही पालु कि वर्तमान कि स्पेशियल स्थान या आपना लोगक देखाइसु। या महामृत्युंजय मंदिर देखिसे बहुत दिनर पर भाबि आसिलु जाम जाम बोली, बट कोनो आमार इयार पर उलवा नासिले। सो आमी लाइन गाड़ीते गुसि गलु, दुजनीय डिसाइड करलु जाम बोली आरो गुसि गलु। या हि पानी हि खूब ভাল লাগিছে आ हि पानी मोर मोर जीवन दिस मानिसो। এতিয়া আমি ধূপ বন্তি দিব লৈছোঁ। ধূপ বন্তি দি আপোনালোকক দেখাইছোঁ ইয়াৰ পৰিৱেশ অলপ। ইয়াত ধূপ বন্তি দি ললোঁ, তাৰপিছত আমি ভিতৰত শৰাই দিব যাম। শৰাই ভিতৰত দিবগৈ লাগিব, দেখাইছোঁ আপোনালোকক। শৰাই দিবলৈ ওপৰত যাব লাগিব ন। মন্দিৰৰ ভিতৰত ভিডিঅ' বনোৱা এলাও নাই, সেইবাবে ভিডিঅ' কৰিব নোৱাৰিলোঁ। বৰ্তমান আমি পঢ়ি আছোঁ বাহিৰতে। এতিয়া আমি এটা পিকনিকত আহি আছোঁ, তাত পাই কমগৈ পিকনিক প্লেচটোৰ নাম আৰু ধুনীয়াকৈ সকলোবোৰ দেখাম। চাই থাকক আপোনালোকে। আমি আহি পালোহি এতিয়া চাপানালা ৱাটাৰফল চাব, আপোনালোককো দেখাই আছোঁ। দেখিছে কিমান সুন্দৰ ঠাই। অলপ টাইম থাকিব মন গৈছিল কিন্তু আমাৰ দেৰি হৈছে, সেইবাবে থাকিব নোৱাৰিলোঁ। এওঁলোক পুৰা ফটো মৰাত ব্যস্ত হৈ আছে।
ময়ো দুকপিমান মাৰি লম। তাৰপিছত আমি একো এটা খোৱাও হোৱা নাই, কিবা এটা খামগে, তাৰপিছত ঘৰলৈ যাম আৰু। এতিয়া আহি আছোঁ ৰেষ্টুৰেণ্টলৈ, কিবা এটা খাই লওঁগে, তাৰপিছত আৰু ঘৰলৈ গৈ থাকিমগে। আজিলৈ ভিডিঅ' ইমানেই। মোৰ ভিডিঅ' চাই আপোনালোকে কেনেকুৱা পায় কমেণ্টত জনাব, আৰু এনেদৰে মোৰ ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব।